আসলে উজনি যে চৰাইদেউৰ সোণাৰী মহাবিদ্যালয় যে তিনিদিনীয়াকৈ সোণালী জয়ন্তী সামৰণি অনুষ্ঠান আয়োজন কৰা আছিল, আজি অন্তিম দুদিন আৰু অন্তিম দুদিনত ইতিমধ্যে বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে নগৰখনত বাহিৰ কৰা হৈছে। আৰু সমগ্ৰ বিষয়টো সন্দৰ্ভত মই পোনে পোনে যি উদযাপন সমিতিৰ বিষয়ববীয়া সভাপতি আছে, সভাপতিৰ পৰা জানিবলৈ চেষ্টা কৰিম। আচলতে সোণাৰী উচ্চ শিক্ষানুষ্ঠান সোণাৰী মহাবিদ্যালয় আজি সোণালী জয়ন্তী সামৰণি অনুষ্ঠান অন্তিম দুদিন, আৰু অন্তিম দুদিনত আপোনালোকে পুৱা কাৰ্যসূচী হিচাপে বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ কৰিছে, কি ক'ব? খুব ভাল লাগিছে। এই তিনিওটা দিনৰ কাৰ্যসূচী জনসাধাৰণৰ স্বতঃস্ফূৰ্ত যিটো সঁহাৰি, তাৰ পৰাই আমি প্ৰতিটো অনুষ্ঠান সফল কৰিবৰ কাৰণে সক্ষম হৈছোঁ। আৰু আজি আমাৰ বাৰে ৰহণীয়া যিটো সাংস্কৃতিক শোভাযাত্ৰা, এই সাংস্কৃতিক শোভাযাত্ৰাত বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকল আহিছে, ছাত্ৰ ছাত্ৰীসকল আহিছে, সকলোৱে অংশগ্ৰহণ কৰিছে। কাৰণ এইখনে এখন মহাবিদ্যালয় যিখন মহাবিদ্যালয়ে 1970 চনত প্ৰতিষ্ঠা কৰি এই গোটেই জিলাখনৰ পৰা বহু ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা উলিয়াই পঠিয়াবৰ কাৰণে সক্ষম হৈছে। আৰু এই মহাবিদ্যালয়খনৰ প্ৰতি এটা চেণ্টিমেণ্ট আছে সকলোৰে, মৰম আছে সকলোৰে, আৰু সেইকাৰণে সকলোৱে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে প্ৰতিটো কাৰ্যসূচী সফল কৰিবৰ কাৰণে। আজি সাংস্কৃতিক শোভাযাত্ৰা সফল হ'ব, তাৰপিছতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মুখ্য অতিথি হিচাপে আজি যি মুকলি সভা, তাত মুকলি সভাত অংশগ্ৰহণ কৰিব। হয়, আচলতে এয়া আছিল আচলতে সভাপতিগৰাকীৰ মন্তব্য। আৰু ইতিমধ্যে খগেন গগৈ, যি লোকসংগীতৰ সম্ৰাট খগেন গগৈয়ে আজি সাংস্কৃতিক শোভাযাত্ৰা শুভ উদ্বোধন কৰিছে। আৰু খগেন গগৈৰ লগতো আমি পোনে পোনে কিছু কথা পাতিবলৈ চেষ্টা কৰিম, যিহেতু নেকি খগেন গগৈ আহিছে। তাৰ সমান্তৰালভাৱে মই অধ্যক্ষগৰাকী বিচাৰিছিলোঁ। অধ্যক্ষ, আপোনাৰ কাৰ্যকালত যিদৰে আজি সামৰণি অনুষ্ঠান আয়োজন কৰা হৈছে, এটা মেছেজ গৈছে, যিহেতু নেকি জীৱিত কালত আপোনালোকে যি প্ৰতিষ্ঠাপক অধ্যক্ষগৰাকী প্ৰতিমূৰ্তি স্থাপন কৰিছে, ই নিশ্চয় আজি অসমৰ বাবে যোগাত্মতি। হয় হয়, অতি ভাল লাগিছে। আমি জীৱিত কালতে তেখেতক প্ৰতিমূৰ্তি স্থাপন কৰিলোঁ। আজি শোভাযাত্ৰা আমি এতিয়া আজি আৰম্ভ কৰিছোঁ, আৰু তিনিদিনীয়া কাৰ্যসূচী আজি সামৰণি পৰিব। গতিকে আজি এই শোভাযাত্ৰাটো বাৰে ৰহণীয়া হৈছে, ওচৰৰ অৰুণাচল প্ৰদেশ, নাগালেণ্ড আদি আৰু অসমৰো আমাৰ থলুৱা জনগোষ্ঠী সকলো লোকে ইয়াত অংশগ্ৰহণ কৰিছে। আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সঁহাৰি, প্ৰাক্তন ছাত্ৰ ছাত্ৰী, প্ৰাক্তন শিক্ষক শিক্ষয়িত্ৰী আৰু চৰাইদেউ অঞ্চলৰ বৃহত্তৰ অঞ্চলৰ ৰাইজে আহি স্বতঃস্ফূৰ্তভাৱে ইয়াত সহযোগ কৰিছে। গতিকে মই সকলোলৈকে শুভেচ্ছা জনাইছোঁ, ধন্যবাদ জনাইছোঁ, অভিনন্দন জনাইছোঁ। আৰু এনেদৰে আমাৰ প্ৰতি আশীৰ্বাদ সদায় ৰাখিবৰ কাৰণে মই সকলোকে এয়া আছিল মহাবিদ্যালয়খনৰ অধ্যক্ষগৰাকীয়ে মই মতামত জানিবলৈ দিলোঁ। আৰু মই পোনে পোনে এশ মোৰে প্ৰাক্তন ছাত্ৰ সোণাৰী মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ খগেন কাই, মৰমৰ খগেন কাই, খগেন কাই কিন্তু লোকসংগীতৰ সম্ৰাট আজিৰ তাৰিখত, কিন্তু তেওঁ নিজৰে জীৱনৰ আদিপাঠ গ্ৰহণ কৰা বিদ্যালয়খনৰ যি বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা শুভ উদ্বোধন কৰিলে, আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া, প্ৰথম অনুভৱ কি? অনুভৱ মানে অতি ধুনীয়া। আমি এইখন কলেজতে পঢ়ি বি এ পাছ কৰিলোঁ। আমি 1975 চনৰ ইয়াৰ ছাত্ৰ আছিলোঁ, 80 চনত বি এ পাছ কৰি ওলাই গ'লোঁ। আজি এই যে 52 বছৰ পাছত হ'লেও ইমান যে আহি ইয়াত আজি মই সহযোগ কৰিব পাৰিছোঁ, আজি সাংস্কৃতিক অধ্যয়ন কৰিব পাৰিছোঁ, আৰু তাতকৈ মোৰ গৌৰৱ কি আৰু, বৰ ধুনীয়া লাগিছে। আৰু পাইছোঁ পুৰণা ছাত্ৰ ছাত্ৰী পাইছোঁ, আমাৰ লগৰ নতুন পাইছোঁ, তাৰপিছতে আমাৰ ককাই ভাই গোটেইখিনি লগ খাইছোঁ। তপন এতিয়া আমাৰ MP, সি আমাতকৈ সৰু, এতিয়া তপনক পাইছোঁ, হেৰি পাইছোঁ, আমাৰ ধৰ্মেশ্বৰহঁতক পাইছোঁ, গতিকে এই পুৰণা যিখিনি আমাৰ একেলগে পঢ়া বহুত ল'ৰা পাইছোঁ, হেৰি গতিকে ভাল লাগিছে। নাষ্টালজিয়া কিবা আছিল আপোনাৰ? না, আমি যেতিয়া এখন কলেজত পঢ়িছিলোঁ তেতিয়া ল'ৰা ছোৱালী বৰ ধেৰ নাছিলে, দেই কম আছিলে, কিন্তু আমাৰ সেই সময়ত আমাৰ ছাত্ৰ ছাত্ৰী আৰু আমাৰ যিবিলাক অধ্যাপক আছিলে, আমাৰ মানে প্ৰফেচাৰভাৱে ইমান আমাৰ মৰম চেনেহ আছিলে, সঁচাকৈ। আমাৰ এতিয়া সোণমাই বৰা বাইদেউ এতিয়াও মই ধেমালি কৰি থাকোঁ, গোলাপ বৰগোহাঁই ছাৰ, গোলাপ বৰগোহাঁই ছাৰ বাৰু অলপ হেৰি আছিলে, আমি খুব শ্ৰদ্ধা কৰিছিলোঁ। আৰু তেখেতৰ আমাৰ প্ৰতি যি মৰম চেনেহ, মানে কেতিয়াবা কিবা নহ'লেও হ'ব দে বুলি কয়, গতিকে সেই সোণমাই বৰা বাইদেউ, ৰবীন কোঁৱৰ ছাৰ আৰু আমাৰ ভাইচ প্ৰিন্সিপাল ঢুকালে বাৰু সোণাৰীক লৈ, স্পেচিয়েলি সোণাৰী মহাবিদ্যালয় লৈ আপুনি বিশেষভাৱে কিবা ক'ব নেকি? নহয় সোণাৰী, সোণাৰীলৈ আহিয়ে আমি গান লিখিছিলোঁ, অ মোৰ সোণাৰীৰ সোণালী পাম, সোণৰে চেকুৰা বিচাৰি চাম, জানো চা পাম বিচাৰি চাম, সেই সোণালী পাম সোণাৰী, আমি সেই সোণৰ চেকুৰা বিচাৰি আহিছিলোঁ। এই সোণৰ চেকুৰা লৈ মেলি আৰু গুৱাহাটীয়া হ'লোঁগৈ, আজি 40 বছৰ মই গুৱাহাটীত কাহিলিপৰাত, আৰু হ'লেও এই দৌৰি আহিছোঁ আমাৰ হৃদয়ৰ মৰমৰ কলেজ এখন সোণাৰী কলেজ, গতিকে আজি সোণালী জয়ন্তী, তাত
ইয়াত যে সহযোগ কৰিব পাইছো তাতকে ডাঙৰ গৌৰৱ আৰু কি লাগে হয় আছিল এয়া আছিল আচলতে অসমৰ লোকসংগীত সম্ৰাট যি খগেন গগৈ অনুভৱ আৰু মই পোনে পোনে ভিডিঅ' জাৰ্ণেলিষ্ট শশাংকক বাৰে ৰহণি সাংস্কৃতিক দৃশ্যসমূহ দেখাবলৈ অনুৰোধ জনাইছোঁ আৰু এনেদৰে সোণাৰী যি মহাবিদ্যালয় আজি অন্তিমটোন তাৰিখত এনেদৰে পুৱা কাৰ্য হিচাপে বাৰে ৰহণি সাংস্কৃতিক শোভাযাত্ৰা আয়োজন কৰা হৈছে আৰু ইতিমধ্যে সাংস্কৃতিক শোভাযাত্ৰা ND24 দৰ্শকে দেখিছে কিদৰে শোভাযাত্ৰা উদ্বোধন কৰি নাষ্টাল দিয়াত তেওঁ এক প্ৰকাৰ নাষ্টাল দিয়াত নাষ্টাল দিয়া হৈ পৰিল আচলতে নাষ্টাল হৈ পৰিল লোকসংগীতৰ সম্ৰাট খগেন গগৈ আৰু এনেদৰে নগৰৰ মাজমজিয়া দি তেওঁলোকে শোভাযাত্ৰা আগবাঢ়িছে সোণাৰী মহাবিদ্যালয় যি শোভাযাত্ৰা ইতিমধ্যে এনেদৰে আগবাঢ়িছে বিভিন্ন সাংস্কৃতিক শোভাযাত্ৰা দেখিছোঁ মৃদংগীয়া দল দেখিছোঁ বিভিন্ন অৰুণাচল নাগালেণ্ডৰ বিভিন্ন লোক সাংস্কৃতিক দলে ইতিমধ্যে অংশগ্ৰহণ কৰিছে সোণালী জয়ন্তী বয়সৰ সাংস্কৃতিক শোভাযাত্ৰা এনেদৰে তেওঁলোকে আগবাঢ়িছে বিভিন্ন ভালেসংখ্যক দলে ইতিমধ্যে অংশগ্ৰহণ কৰিছে সাংস্কৃতিক শোভাযাত্ৰাৰ যি বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰ কাৰ্যসূচীত মহাবিদ্যালয় সোণালী জয়ন্তী সামৰণি অনুষ্ঠানৰ যি সাংস্কৃতিক শোভাযাত্ৰা তেওঁলোকে বিভিন্ন দলে অংশগ্ৰহণ কৰিছে আমি ভিডিঅ' জাৰ্ণেলিষ্ট শশাংক ইতিমধ্যে দেখুৱাইছে কিদৰে কাষৰীয়া অসমৰ কাষৰীয়া চৰাইদেউ চুবুৰীয়া ৰাজ্য অৰুণাচল নাগালেণ্ডৰ সাংস্কৃতিক দলেও ইতিমধ্যে এই অনুষ্ঠানত ভাতৃত্ববোধে তেওঁলোকে অংশগ্ৰহণ কৰিছে চাবলৈ গ'লে এক নান্দনিক পৰিৱেশ সমগ্ৰ সোণাৰী নগৰত এক নান্দনিক পৰিৱেশে বিৰাজ কৰিছে এইদৰে চিফুঙৰ সুৰত উত্তাল হৈ পৰিছে সোণাৰী নগৰ মন প্ৰাণ জোৰ পৰি গৈছে এইদৰে আচলতে এই যে কানুবাৰী যি আমাৰ অৰুণাচলী ভাই ভনীসকল আহিছে ইতিমধ্যে তেওঁলোকে এনেদৰে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠান যি ভাতৃত্ববোধৰ ভাতৃবোধৰ এনাজৰীডাল ইতিমধ্যে তেওঁলোকে দাঙি ধৰিছে নিদৰ্শন কৰি ধৰিছে বুলি ক'ব লাগিব আৰু এটা দৃশ্য দেখাইছোঁ শশাংকই দেখুৱাইছে ইতিমধ্যে এনেদৰে তেওঁলোকে নগৰখন পৰিভ্ৰমণ কৰিব বিভিন্ন চৰাইদেউ যি উচ্চ শিক্ষানুষ্ঠান সোণাৰী মহাবিদ্যালয়ৰ সোণালী জয়ন্তী সামৰণি অনুষ্ঠানত এক প্ৰকাৰ নাষ্টাল দিয়া হৈ পৰিছে সমগ্ৰ সোণাৰী নগৰবাসী তেওঁলোকে সোঁৱৰণ কৰিছে সোণাৰী মহাবিদ্যালয়ত কেনেদৰে তেওঁলোকে জীৱনৰ আদিপাত গ্ৰহণ কৰিছিল কেনেদৰে তেওঁলোকে শিক্ষাৰ জগতখনত তেওঁলোকে জড়িত হৈছিল কেনেদৰে জ্ঞানৰ পোহৰে তেওঁলোকে বাট বুলিছিল এনেদৰে আজি তাৰিখত সকলো একত্ৰিত হৈ সোণাৰী নগৰত তেওঁলোকে ইতিমধ্যে বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ কৰিছে আৰু সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে লোকসংগীতৰ সম্ৰাট খগেন গগৈ সামান্তলভাৱে তপন গগৈ ধমেশ কোঁৱৰ বিভিন্ন ব্যক্তিসকলে তেওঁলোকে বৰণ্য ব্যক্তিসকলে ইতিমধ্যে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে আৰু পৰৱৰ্তী সময়ত দুপৰীয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি সভাত অংশগ্ৰহণ কৰিব সাংস্কৃতিক যি সাংস্কৃতিক শোভাযাত্ৰাৰ পাছতেই এই কাৰ্যসূচী আছে মুকলি সভাত তপন গগৈ সভাপতিত্বত যি মুকলি সভা অনুষ্ঠিত হ'ব তাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে অসমৰ ভালে কেইগৰাকী মন্ত্ৰী বিধায়কে অংশগ্ৰহণ কৰিব বুলি জানিবলৈ উদ্যোক্তা সমিতিয়ে ND24ক দিছে। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।